মই চতুৰ্থ অসম আৰক্ষী কৰ্মী বাহিনীৰ জোৱান মধু গগৈয়ে আপোনালোকক অসমৰ বাপতিসাহোন ৰঙালী বিহুটি ওলগ জনালোঁ। লগতে গোটেই বিশ্বতে কোভিড-19 কৰোণা ভাইৰাছে যি মহামাৰী ৰূপ ধাৰণ কৰিছে তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। এই মহামাৰীৰ পৰা আপোনালোকে সোনকালে বিপদমুক্ত হওক। আপোনালোকে ঘৰতে সোমাই থাকক আৰু লকডাউন মানি চলক, আৰু ঘৰতে থাকি আমাৰ বাপতিসাহোন ৰঙালী বিহুটি উদযাপন কৰক। আৰু তাকে ভাবি মই মোৰ কৰ্মৰত অৱস্থাৰ পৰা এফাকি বিহু নাম গাবলৈ ওলাইছোঁ। যদি ভুল ভ্ৰান্তি হয় আপোনালোকে ক্ষমা কৰিব। ইতি বুকুলৈ অবহাগী আহিলে অগছে বনে শলা হালেও পাহায় গোটেই পৃথিৱীলৈ কৰোণাহি বিনাইনা কান্দিবি বিনাইনা কান্দিবি এইবেলি বিহু নহয় বৰেবি বিহু নহয় বৰেবি বাৰে বাৰে কান্দিছে মোৰ কোমল হিয়াখনি কোমল হিয়াখনি নালাগে মোক বিহুৱান নাখাওনো দৈ জ্বলে পাণ ঘৰতে থাকিমেও কুলি অহা বছৰ মনেহে প্ৰাণে বিহুতিকে আদৰি বিহুতিকে আদৰি সোমাই থাকক আৰু লকডাউন মানি চলক। শেষত মই আপোনালোকক অনুৰোধ জনাইছোঁ আৰু আপোনালোকে আমাৰ ৰঙালী বিহু বাপতিসাহোন উলহ মালহে বিহুটি পালন কৰক আৰু ঘৰতে সোমাই থাকক। ধন্যবাদ।